Good morning everyone aru swagatam janaisu moroinati video le aru e phale dekhisane hui uthiye obie bubbles khelibo arambho korile aitakor logot aru he karone moi e phale bohai thoi disu bahiro jiman phuai phuai thakok karon bitorot mane tiles ot lagile ekdom gute pisoli mane ei bohut bar porise teneke aru e phale moi bhat bonalu dali bonalu aru bhaji dukhon man banaisu e phale banaisu moi bondhakobi okoman jolake banaisu aru e phale banaisu hakor bhaji okoman hoi golge hak tu moi থাকিনি থয়ে দিলো বেছি হ'ব পাৰে বুলি তো খাই বই পিনি ইয়া আমি পঞ্জাবাৰী ফালে উলাইছো ইয়াহতৰ ঘৰলে একচুৱেলি কাকি নানি নিকিহত কালি ৰাতি আহি পাইছে তো হে কাৰণে আমি এতিয়া পঞ্জাবাৰী ইয়াহতত গৈ আছো একচুৱেলি মোৰ ইয়াত থাকিও জুৱাই নহয় কেতিয়াও হে কাৰণে নানি কাকিহত আহিলে তালে গলে মই যাও আৰু নানিহতৰ লগতে আৰু গৈ থাকোতে কুহিয়ে ফোন কৰিলে যে কুহিও যাব হে কাৰণে ৰখি দিব কলে আৰু আমিনো কোট ৰখিম ৰাস্তাত বুলি বিপণ তে সোমাই দিলোঁ ইয়াৰ পৰা কিছুমান বস্তু লোৱা হ'ব বুলি এয়া কাকে ল'লে ইয়াইহঁতলে লাডু মিঠাই চিঠাই আৰু মই ল'লোঁ ইয়াৰ ঘৰৰ কাৰণে পাচলি আৰু জলফাই আচাৰ বনাম বুলি জলফাই লৈ ল'লোঁ আৰু এইফালে কুঁহি আহি পালে আৰু ইমানেই লাষ্ট কেমেৰাৰ আগত আহি নাহে মানে একদম আৰু মই কৈছোঁ একদম ধুনীয়াকৈ বগা বগাকৈ ওলাইছে একো চিন্তা কৰিব নালাগে একদম ৰঙা চিঙা পৰি গৈছে মানে একদম তাইৰ লাজতে আৰু আকৌ ৰাস্তাত কাকে ৰখালে মাছ অকণমান লৈ যাম বুলি ইয়াৰ তাতলৈ তো সেইকাৰণে ইয়াৰ ৰখি আছোঁ অহা নাই এতিয়ালৈকে আৰু ইয়াৰ ফাইনেলি ইয়াৰ ঘৰলৈ পাই গ'লোঁ আৰু একদম অবিয়ে দৌৰি গৈ ভিতৰত পালেগৈ দেখিছেনে গাড়ীখন মানে ভিতৰলৈ অনাই নাই ইমানেই কুইক মানে ইয়াৰ খোলাৰ লগে লগে ভিতৰ সোমালেগৈ আৰু ভিতৰত সোমাই আমি চবেই আৰু কথা বতৰা পাতিছোঁ ভাল বেয়া খবৰ এনেকৈ আৰু তাৰপিছত এয়া অভি তাঁতৰ লগত অকণমান ধেমালি কৰিছে মই চিন হিচাপে ৰাখি থ'ম বুলি ভিডিঅ' কৰি থ'লোঁ আৰু এয়া হৈছে আমাৰ কাকে আৰু এইফালে হৈছে কমলা ইয়াৰ কমলা ইয়াৰ নামটো কমলাবাৰীত বোলে ইয়াৰ জন্ম তো সেইকাৰণে কমলা নামটো দিলে আৰু আমাৰ ইয়াৰ নামটো উষা তেজপুৰত জন্ম হোৱাৰ কাৰণে উষা নামটো দিলে বোলে ইয়াৰ তাঁতৰ যিহেতু বয়স হৈছে আৰু আজিকালিৰ দিনত মানে 85+ মানে কিমান মানে ডাঙৰ হ'ব পাৰে আপোনালোকে নিজে গেছ কৰক অথচ মানে চশমা নিপিন্ধে ইয়াৰ তাঁত চশমা নোহোৱাকৈ কিতাপ পঢ়িব পাৰে লিখিব পাৰে আৰু হাত কঁপনিও নহয় ইমান ভাল হৈ আছে ইমান মানে ষ্ট্ৰং হৈ আছে নহয় তো আমি ইমান হেৰিকৈ নাথাকিমে চাগে ইমান বয়সলৈকে ভাল হৈ তো এতিয়া আমাৰ নানি কাকীহঁতে বা মা দেউতাহঁতে চশমা পিন্ধি পিনেহে কিবা এটা আখৰ পঢ়িব পাৰে বা মোবাইলতো পঢ়িব পাৰে তো ইয়াৰ তাঁতহঁত বহুত ধুনীয়া হৈ আছে বহুত ভাল হৈ আছে এয়া দেখিছেনে কিতাপখন যে আনিছে এইখন ইয়াৰ নিজে লিখা কিতাপ হয় তো নানিক দিবলৈ আনিছে তো এতিয়া চাব আপোনালোকে বিশ্বাস নকৰে যদি এতিয়া ইয়াৰ চশমা পিন্ধা নাই কিন্তু কি ধুনীয়াকৈ লিখিব এতিয়া কোনখন কোনখন মানে কিমানখন প্ৰকাশ পাইছিলে কিমান মানুহৰ মাজলৈ গ'ল এইবিলাক নানিক কৈ আছিলে আৰু তুমি পাইছানে নাই কোনখন তোমাৰ ওচৰত আছে এইবিলাক চব সুধি আছিলে ইয়াৰ তো তাৰপাছত আৰু এখন নানিক উপহাৰ হিচাপে দিছে তো এয়া ধুনীয়াকৈ লিখিব আপোনালোকক মই পাছত দেখামো বাৰু কি লিখিছিলে তো এতিয়া চাব আপোনালোকে বিশ্বাস নকৰে যদি কেনেকৈ ধুনীয়াকৈ লিখিব এতিয়া আপোনালোকে মন কৰিছে চশমা পিন্ধা নাই ইয়াৰ তো আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু ইটো চাইডে আমাৰ বদমাছ অভিয়ে দুয়োগৰাকী পেহীয়েককে একদম বেয়া অশান্তি কৰি আছে এফালে আৰু ইয়াতে ধুনীয়াকৈ মানি প্লাণ্ট এজোপা আছে আৰু আৰু এইফালে মন কৰিছেনে আপোনালোকে ইয়াৰ কোনো চশমা পিন্ধা নাই কোনো মানে কপাল কুচোৱা নাই মানে একদম নৰ্মেলি এনেকৈ লিখি আছে দেখিছেনে একো কপনি নাই ইমান ধুনীয়া হৈ আছে সঁচাকৈ দেই আৰু ইমান ধুনীয়াকৈ লিখিছে দেখিছেনে আৰু ইয়াৰ স্মাইলটো কি ধুনীয়াকৈ দিছে আৰু আপোনালোকক মই কিতাপখন এয়া ফ্ৰণ্ট পেজটো দেখাই দিছোঁ মানে বেটুপাতখন দেখাই দিছোঁ এয়া ইয়াৰ নামটোৱে আছে আৰু ভ্ৰমণৰ আনন্দ আৰু ইয়াৰে যে লিখি আছিলে এয়াই লিখি আছিলে প্ৰতি শ্ৰীমতী লক্ষ্মী পেগুলে উপহাৰ বুলি লিখিছে আৰু এইফালে গোটেই এয়া আৰু কিছুমান ফটোও দিয়া আছে এয়া দেখিছেনে
এই ফেলে এখন হৰুখন হয় মই আপোনালোকক ইখনো দেখাই দিছো এয়া মাজুলিয়ে ৰিঙিয়াই আৰু এখন দিছে কাকিলে আগৰখন যোনখন দেখাইছো এয়া নানিলে দিছে আৰু এখন কাকিলে দিছে আৰু এয়া হৈছে তাত সারুচন্দ্র দলে এয়া হৈছে ইয়ায়হতৰ ডেটা মিসিং সমাজত সকলোৱে চিনি পাইছেগে সারুচন্দ্র দলে বুলি কলে তো এফালেও এখনতো গোটেই ফটো দিয়া আছে পিছফালে আৰু এফালে মই দেখাই দিম মানে আমাৰ তাতক দেখাই দিম তাতৰ ফটোও দিয়া আছে এফালে মানে ইমনৰ ককা এয়া দেখিছেনে মালচন্দ্র পেগু মাজুলীৰ প্ৰথম স্নাতকোত্তৰ আৰু আইনৰ ডিগ্ৰীধাৰী মালচন্দ্র পেগু লিখা আছে আৰু এইফালে তলৰখনতো আছে তাত আৰু এইফালে মাজত বহি আছে ইন্দিৰা গান্ধী আৰু এইফালে যে তিনিজন আছে তাৰ ছাইডৰটো তাত হয় গোটেই এনেকৈ ফটো দিয়া আছে তাৰপিছত তাতই ক'লে যে পিছফালে আহা মই বোলে তোমাৰ আজি ঘৰটো দেখাওঁ বুলি একদম তাঁতহঁতৰ ঘৰৰ পৰা এনেকৈ দেখিয়ে থাকে এয়া হৈছে তাঁতৰ সৰুজনী ছোৱালীৰ ফ্লেট হয় মানে মাটিখিনি আছিলে তো তাতে ফ্লেট বনালে বিল্ডাৰে তো সেয়াকে তাঁতই দেখাই আছে যে একদম দেখাদেখি হৈয়ে থাকে এনেকৈ ওচৰত থাকিলে ভাল লাগে বুলি আৰু ওপৰতো তাঁতহঁতৰ ঘৰ বনাইছে সেয়াও দেখাবলৈ আমাক লৈ গৈছে চাই আহিবা বলা বুলি তো মই ভিডিঅ' কৰি থলোঁ তো আপোনালোককো দেখাওঁ কিন্তু য়ায়ো তাঁতহঁত তলতে থাকিব বিচাৰে ওপৰলৈ আহিবলৈ নিবিচাৰে বোলে য়ায়ো আহিব বিচাৰে ওপৰৰ বেলকনিৰ পৰা বোলে ওপৰতো দেখা পায় মানে তলৰ গোটেই পৰিৱেশটো চাবলৈ খোজে কিন্তু তাঁত আগৰ পৰাই তলতে থাকা যে মানে ওপৰলৈ আহিবলৈ মন নাযায় বোলে এনেকৈ কৈ কৈ পিনি আহি আছে তাঁত পিছে পিছে দেখাই দিছে এয়া গোটেই ঘৰ দেখাম বোলে এনেকৈ কৈ কৈ পিনি দেখাই আছে আৰু এইফালে কিবা ট্ৰফি চফি আছে এইফালে সজাই থৈছে ইয়াত কোনো মানুহ নাথাকে এতিয়া এনেই থৈ দিছে বনাই কিন্তু কমপ্লিট হ'ল থাকিব পাৰে কিন্তু তলৰ পৰা বোলে আহিবলৈকে মন নাযায় এনেকৈ কৈ আছে এয়া ৱাৰ্ড্ৰপছ ৱাৰ্ড্ৰপছ চব বনাই থোৱা আছে মুঠতে একদম ৰেডি টু মুভ হৈ আছে তাতো একদম মাতি মাতি পিনে ইমান মানে ইমান হেপিলি দেখাইছে নহয় এইফালে আহা চোৱা এইফালে এয়া গোটেই মানে কৈ কৈ দিছে আৰু মানে এইফালে আমাৰ ৰুম এইফালে ল'ৰা নাতিৰ ৰুম এফালে কিটচেন এফালে আহা বোলে চাবা এনেকৈ মাতি মাতি পিনে লৈ গৈছে মই ভিডিঅ' কৰি আছোঁ আৰু এইফালে সৰু গেছ এটাও থৈ দিছে এইফালে বোলে তোমাৰ ইয়ায়ে খানা বনাব এনেকৈ তেনেকৈ কৈ কৈ পিনি মানে হেৰি হৈ মানে দেখাই দি আছে খালি মই ইক' হৈছে কাৰণে মই মিউট কৰিব লগা হ'ল নহ'লে ইমান মানে ভাল লাগিলে হয় মাতটো মানে থাকিলেহেঁতেন তাঁতৰ আৰু এইফালে বেচিন ধুনীয়াকৈ বনাই থোৱা আছে আৰু এইফালে নানি কাকিহঁতৰ ৰুম বোলে আৰু এইফালে বেলকনিটো কিমান ডাঙৰ দেখিছেনে আৰু ইয়াৰ পৰাও এই বেলকনিখনৰ পৰাও এইফালে বিল্ডিংটো দেখা পায় আজিৰ বিল্ডিংটো মানে ফ্লেটটো আৰু আমাৰ অভি ইমানেই খেলিছে একদম কি ক'ম আৰু পূৰা এনজয় কৰিছে একদম আৰু তাতো একদম পূজা ঘৰটো চাই আহিব বোলে পূজা ঘৰটো দেখাইছে এয়া এক্সট্ৰাকেনেই আছে পূজা ঘৰটো আৰু এতিয়া তললৈ যাওঁ বহুত দেৰিও হৈ গৈছে আমি যিহেতু ইয়াত খানা নাখাওঁ বুলি ক'লোঁ বাহিৰতে খাম বুলি ক'লোঁ কাৰণ আমি ৰুটি খায়ে আহিছিলোঁ সেইকাৰণে খাবলৈ মন নগ'লে তাঁতহঁতে কৈ আছে খাই যোৱা হ'লে ভাল হ'লেহেঁতেন বুলি কিন্তু আমি ভোক লগা নাছিলে সেইকাৰণে আৰু আমি এতিয়া যাবলৈ ওলালোঁ ভাল লাগিলে আহি পিনি বহুত দিনৰ মূৰত অহা হয়
বহুত ভাল লাগিলে। তাতয়তো ইমোশ্যনেলেই হৈ গ'ল কাকীক আৰু নানীক দেখি পিনে, বোলে গোটেই আটিলা গাঁৱৰ মানে ছবি আহি গৈছে মোৰ চকুৰ আগত, এনেকৈ এনেকৈ কৈ পিনি বহুত ইমোশ্যনেল হৈ গ'ল। তো আমিও অকণমান ইমোশ্যনেলেই হৈ গ'লোঁ। তাৰপাছত এতিয়া আমি ফাইনেলি গাড়ীত বহি গৈছোগৈ আৰু এতিয়া ডাইৰেক্ট আমি মিচিং কিটচেনত যাম, মিচিং কিটচেনত খামগৈ বহুত দিনৰ মূৰত। আৰু এতিয়া ফাইনেলি পাই গ'লোঁ মিচিং কিটচেন। আৰু নিকি আমাৰ লগত খাব নোৱাৰে কাৰণ ফ্ৰেণ্ডৰ লগত যাবলগীয়া হ'ল, যিহেতু কাইলৈ যাবগৈ নানী কাকীহঁত চবেই যোৰহাট, তো সেইকাৰণে টাইমটো মিলাব পৰা নাই। তো সেই গতিকে ফ্ৰেণ্ডৰ লগতে খাব আৰু আমি কেইটাইহে মিচিং কিটচেনত এতিয়া খামগৈ। আৰু ফাইনেলি এতিয়া আমি বহিছোঁ আৰু অৰ্ডাৰটো দি ল'লোঁ। আৰু আপোনালোকক সদায় মিচিং কিটচেনত আহিলে মই খানা দেখাওঁ, এবাৰ লোভ নলগাওঁ আৰু আপোনালোকক, সেইকাৰণে খোৱাৰ পাছতহে ভিডিঅ' কৰিছোঁ। এয়া হৈ গ'ল আমাৰ। আৰু ইয়াত মনটো ভৰি যায়, পেটটো ভৰি যায় আৰু বিলখন দেখিলে ভালো লাগে, মানে ইমানখিনি খোৱাৰ পাছতো ইমানটো বিল হয়। কিন্তু বেলেগ হোটেলত যদি যাওঁ তেতিয়াহ'লে মানে খুব কম বস্তু খালেও মানে 2000-3000 হৈ যায়। তো ভাল লাগে সেইকাৰণে মিচিং কিটচেনত একদম পেট ভৰাকৈ খাবলৈ পাওঁ আৰু। তো এতিয়া হৈ গ'ল আমাৰ খাই বৈ পিনি এতিয়া আকৌ কাকীৰ স্কুল ফ্ৰেণ্ডৰ ঘৰলৈ আহিছোঁ ইয়াতে কাহিলীপাৰাত। তো সেয়া সোমাইছোঁ, ইমান ভাগৰ লাগিছে মানে মোৰ ভিডিঅ' কৰিবলৈ শক্তি নাই আৰু। তো সেইকাৰণে আপোনালোকক জাষ্ট মানে কৈ দিছোঁ আৰু যে ক'ত আহিছোঁ। আৰু এয়া ফাইনেলি আমি ঘৰ পালোগৈ আৰু হাত মুখ ধুলোঁ আৰু লিপষ্টিকটো নাতৰে, ইমান মানে লাগি থাকে নহয় ইয়াত, দেখিছেনে ঘঁহিও নাযায় একদম। তাৰপিছত এইফালে অভিয়ে ভিডিঅ' চাই আছে, তাৰো বহুত টায়াৰ্ড হৈ গৈছে। আৰু এইফালে কাপোৰ সুমাই ৰাখিছিলোঁ, তো সেয়াকে জাপিবলৈও মন যোৱা নাই, বহুত ভাগৰ লাগিছে সঁচাকৈ কৈছোঁ, ভিডিঅ' কৰিবলৈ মানে শক্তি নাই আৰু। তো আকৌ নেক্সট ব্লগত লগ পাই আছোঁ, তো আজিলৈ আহিছোঁ, বাই বাই।